সো নমস্কাৰ বন্ধুসকল, মই আছোঁ অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত আৰু বিন্দাস নিউজলৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। সো বন্ধুসকল, কিবা নটিচ আহিছে নেকি? সদায় মই চেক কৰি থাকোঁ, আজিও আপোনালোক চেক কৰোঁ আপোনালোকৰ আগত। সো বন্ধুসকল, এয়া চাই লওক, কোনো ধৰণৰ একো আপডেট অহা নাই। 5 তাৰিখে আহিছিল মাৰ্চৰ, কিন্তু বৰ্তমানলৈকে একো অহা নাই। যিহেতু মামাই কৈছে যে জুন মাহত যিহেতু আপোনালোকৰ ইণ্টাৰভিউসমূহ হ'ব অসম পুলিচৰ। সো বন্ধুসকল, যিহেতু আমাৰ মাজত যিহেতু এমাহ আছে, হয়তো আপোনালোকৰ জুনত যদি আপোনালোকৰ ইণ্টাৰভিউ হয়, মে'ৰ হয়তো লাষ্টত আপোনালোকৰ এডমিটসমূহ আপোনালোকে পাই যাব। চাই লওক বন্ধুসকল, যিহেতু মামাই হৈছে বুলি হ'ব বুলি কৈছে, আপোনালোকে ধুনীয়াকৈ ৰানিং কৰি থাকক আৰু আপডেট আহিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কাৰণ কিয়, কৰ্মৰ ব্যস্ততাৰ ফলত হয়তো অলপ দেৰিকৈ দিব পাৰোঁ, আপোনালোকে বেয়া নাপাব, তথাপিও দিবলৈ চেষ্টা কৰি থাকোঁ। সো বৰ্তমানলৈকে যিহেতু একো নটিচ অহা নাই, আৰু আপোনালোকে ৰানিং আৰু লং জাম্পত ধুনীয়াকৈ গুৰুত্ব দি থাকক। ৰানিংটো কিবাকৈ নহয় কিবাকৈ সোমালেও আপোনালোকলৈ লং জাম্প আৰু বিমত যদি এক্সেলেণ্ট মাৰিব পাৰে, এইবাৰ আপোনালোকৰ 100% আপোনালোকৰ এডমিটসমূহ আহিব। আৰু সো বন্ধুসকল, আপোনালোকৰ ৰানিং আৰু লং জাম্প আৰু বিম আপোনালোকৰ এক্সিলেণ্ট আছেনে নাই, এইটো কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি কিবা যদি আপোনালোকৰ বা লং জাম্পৰ কাৰণে যদি কিবা অহা নাই, তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই কেনেকুৱা আকৌ কি কৰিব লাগে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। সো বন্ধুসকল, যিহেতু ইণ্টাৰভিউ যিহেতু জুনত হ'ব বুলি কৈছে, আপোনালোকে ধুনীয়াকৈ প্ৰিপেৰেশ্যন কৰি থাকক। মাত্ৰ এমাহ আছে, আৰু যিসকলে আগৰে পৰা প্ৰেক্টিছ কৰি আছে সেইসকলৰ কাৰণে ভাল হ'ব। যিসকলে প্ৰেক্টিছ কৰা নাই, সেইসকলে এতিয়াৰে পৰা ধুনীয়াকৈ আপোনালোকে 2 টাইমকৈ আপোনালোকৰ ৰানিং কৰক, এনেই আহি যাব আপোনালোকৰ ৰানিং, যদি আপোনালোকে ভালকৈ যদি ৰানিং কৰে মনোযোগ দি। আৰু সো বন্ধুসকল, ভিডিঅ'টোৰ বেছি দীঘলী নকৰোঁ, ইমান সমাপ্ত কৰিছোঁ। জয় অসম।